হ্যালো বন্ধু বান্ধবী সকল, আপোনালোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। আপুনি কেনেকৈ PVC কাৰ্ড, আধাৰ PVC কাৰ্ড অৰ্ডাৰ কৰিব সেইটো বিষয়ে আজি আলোচনা কৰিম। আপুনি অতি সহজতে PVC কাৰ্ডখন অৰ্ডাৰ কৰিব পাৰিব, যিটো আপুনি ৱালেটত লৈ আপুনি ঘূৰিব পাৰিব। আৰু কি কি ফেচিলিটি পাব, আপোনাৰ চিকৰ QR কোড থাকিব, হেলগ্ৰাম থাকিব, তাৰপিছতো কেইবাটাও আপোনাৰ থাকিব, দেখাতো ধুনীয়া লাগে। আপুনি এইটো অৰ্ডাৰ কৰিব পাৰে। অৰ্ডাৰ কৰিবলৈ হ'লে আপুনি আপোনাৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব, তাত টাইপ কৰি দিব মাই আধাৰ বুলি টাইপ কৰি দিয়াৰ পিছত আপুনি এইটো চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিলে এইটো পেজলৈ আপুনি আহিব। অহাৰ পিছত আপুনি লগিং দেখা পাইছে, আপুনি ইয়াত লগিঙত ক্লিক কৰি দিব। লগিঙত ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াত আপোনাৰ আধাৰ নম্বৰটো দি দিব। দিয়াৰ পিছত আপুনি এইটো কেপচা কোডটো ইয়াত দি দিব। কেপচা কোডটো দিয়াৰ পিছত আপুনি চেণ্ড অ'টিপিত ক্লিক কৰি দিব। আপোনাৰ ৰেজিষ্টাৰ মোবাইলত এটা OTP যাব, OTPটো ইয়াত দি দিব। আপোনাৰ মোবাইল নম্বৰত এটা OTP যে গৈছে, আপুনি OTPটো ইণ্টাৰ অ'টিপি দি দিব। এইটো OTPটো আহি গৈছে, আপুনি OTPটো দি দিব। দিয়াৰ পিছত আপুনি লগিঙত ক্লিক কৰি দিব। লগিঙত ক্লিক কৰাৰ পিছত আপোনাৰ এইটো পেজ অ'পেন হ'ব। ইয়াৰ পৰা আপুনি আধাৰ কাৰ্ড ডাউনলোড কৰিব পাৰিব। অৰ্ডাৰ, আধাৰ কাৰ্ড, PVC, অনলাইন আপডেট, আপুনি যিকোনো ডেট অফ বাৰ্থ, নেম, এড্ৰেছ আপুনি ইয়াৰ পৰাই কাৰেকশ্যন কৰিব পাৰিব। যিহেতু আপুনি অৰ্ডাৰ PVC কাৰ্ড কৰিব, গতিকে আপুনি ইয়াতে ক্লিক কৰি দিব, অৰ্ডাৰ PVC কাৰ্ড ইয়াত ক্লিক কৰি দিব। দিয়াৰ পিছত আপোনাৰ এইটো পেজ অ'পেন হ'ব। এইটো আপোনাৰ আধাৰ কাৰ্ডৰ ডিটেইলছটো আহি যাব। অহাৰ পিছত আপুনি এইটো নেক্সটত ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ইয়াৰ পৰা মেক পে'মেণ্ট আহিব, আপুনি ইয়াৰ পৰা পে'মেণ্ট কৰিব লাগিব। আই হেয়াৰ বাই কনফাৰ্ম ৰিড টু আণ্ডাৰষ্টেণ্ড পে'মেণ্ট, আপুনি ইয়াতে টিক মাৰ্ক কৰি দি মেক পে'মেণ্টত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ৰিডাইৰেক্ট হৈ এইটো পেজলৈ আহিব। ইয়াৰ পৰা আপোনাৰ 50 টকা এটা পে'মেণ্ট কৰিব লাগিব। আপুনি ইয়াৰ পৰা কাৰ্ড, ডেবিট কাৰ্ড, ক্ৰেডিট, ৱেল্ড, তাৰপিছত UPI, নেট বেংকিং আদিৰে আপুনি কৰিব পাৰিব। মই কাৰ্ডৰে কৰিম, মই কাৰ্ডত ক্লিক কৰি দিছোঁ। দিয়াৰ পিছত আপোনাৰ কাৰ্ড নম্বৰ, এক্সপাইৰী ডেট, তাৰপিছত আপোনাৰ নেম কাৰ্ড, CVV দিয়াৰ পিছত আপুনি প্ৰচিডত ক্লিক কৰি দিব। দিয়াৰ পিছত আপোনাৰ আধাৰ কাৰ্ডখন অৰ্ডাৰ হৈ যাব। এনেকৈ আপুনি আপোনাৰ PVC কাৰ্ডখন অৰ্ডাৰ কৰিব পাৰে। যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিব আৰু আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, যাতে সিহঁতে যদি অৰ্ডাৰ কৰিব খুজিছে কৰিব পাৰে। আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দি পাছত থকা বেল আইকন বটনটো প্ৰেছ কৰি ৰাখিব। থেংক ইউ।